টাইমেটৰ সমূহ দৰ্শকৰ বাবে এক ব্ৰেকিং নিউজ লৈ আহিছো। গুৱাহাটী মহানগৰীৰ ছাত্ৰীবাৰীত যি ভয়ংকৰ হত্যাকাণ্ড সংঘটিত হৈছিল, অবতে শিয়াতেপক হত্যা কৰাৰ যি সমগ্ৰ ঘটনা সিসিটিভিত বন্দী হৈছিল আৰু সেই ঘটনাই জুকাৰি গৈছিল সমগ্ৰ ৰাজ্য, সেই হত্যাকাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী। ছাত্ৰীবাৰীৰ অবতেশ যাদৱ হত্যাকাণ্ডৰ মূল অভিযুক্তক গ্ৰেপ্তাৰ। আৰক্ষীৰ জালত মূল অভিযুক্ত ডব্লিউ যাদৱ। গোপন খবৰৰ ভিত্তিত দিল্লীত গ্ৰেপ্তাৰ কৰা হ'ল ডব্লিউ যাদৱক। বিহাৰ আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ হৈছে দুৰ্ধৰ্ষ অপৰাধীটো। 21 ফেব্ৰুৱাৰীৰ নিশা বাসগৃহৰ সন্মুখতে গুলিয়াই হত্যা কৰিছিল অবতেশ যাদৱক আৰু হত্যাকাণ্ড সংঘটিত কৰি পলায়ন কৰিছিল অভিযুক্ত ডব্লিউ যাদৱে। আৰু তেতিয়াৰে পৰা আৰক্ষীয়ে অভিযানৰ ওপৰত অভিযান চলাই আছিল আৰু সেই অভিযানৰ অন্তত অৱশেষত ডব্লিউ যাদৱক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী। অবতেশ যাদৱৰ যি ভয়ংকৰ হত্যাকাণ্ড সংঘটিত হৈছিল ফেব্ৰুৱাৰী মাহৰ, সেই হত্যাকাণ্ডই ইতিমধ্যেই ৰাজ্যৰ বিভিন্ন অঞ্চলত জোকাৰি গৈছিল আৰু এই হত্যাকাণ্ডৰ ফলতেই আৰক্ষীয়ে চিচিটিভিৰ ফুটেজৰ সহায় লৈ ডব্লিউ যাদৱৰ বিষয়ে তথ্য উলিয়াবলৈ সক্ষম হৈছিল। বিভিন্ন সময়ত বিভিন্ন ধৰণৰ খবৰৰ ভিত্তিত দিল্লীত গৈ অৱশেষত গ্ৰেপ্তাৰ কৰা হ'ল ডব্লিউ যাদৱক আৰু অবতেশ যাদৱৰ সেই হত্যাকাণ্ড সংঘটিত কৰা দুৰ্ধৰ্ষ অপৰাধী এতিয়া আৰক্ষীৰ জালত। অসম আৰক্ষীক সহায় কৰিলে এই ক্ষেত্ৰত বিহাৰ আৰক্ষীয়ে আৰু বিহাৰ আৰক্ষীৰ সহায়তে অসম আৰক্ষীয়ে 21 ফেব্ৰুৱাৰীৰ নিশা সংঘটিত হোৱা ভয়ংকৰ হত্যাকাণ্ডৰ মূল অভিযুক্ত ডব্লিউ যাদৱক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এই মুহূৰ্তত আমাৰ সৈতে আৰক্ষীৰ মন্তব্য আছে। হেমিদৰ প্ৰতিজন দৰ্শকক কোনে কোনে মন্তব্য দেখুৱাই লৈছোঁ। আমি যেতিয়া হত্যাকাণ্ড হৈছিলে তাৰপিছত আমাৰ টীমে আমি দুবাৰ বিহাৰ গৈ পিনি প্ৰায় এমাহ ধৰি আমি ট্ৰাই কৰি আছিলোঁ। সেই টাইমত তেওঁ নেপাল বা এনেকুৱা বেলেগ মানে আমাৰ আউট অফ ইণ্ডিয়া গুচি গৈছিলে তেওঁ। তাৰপিছত আমি তেওঁলোকক ট্ৰেকিঙত ৰাখিছিলোঁ, বেলেগ বেলেগ ষ্টেটৰ পুলিচৰ লগত তেওঁৰ নাম্বাৰবোৰ আমি ট্ৰেক কৰি ৰাখিছিলোঁ আৰু ৰিচেণ্টলি আমি বিহাৰ পুলিচৰ এছ টি এফৰ পৰা গম পাইছিলোঁ যে তেওঁৰ ৰিচেণ্ট লোকেশ্যন দিল্লীত আছে। গতিকে আমি দিল্লীৰ যাৰ যোনটো আমাৰ টীম আছে তেওঁলোককো আমি জনাইছিলোঁ, ইনফৰ্ম কৰিছিলোঁ আৰু তেওঁলোকে আজি আমাৰ সহযোগত মানে স্পেচিয়েল চেল ছাউথাৰ্ণ ৰেঞ্জে চাকেটৰ পৰা দিল্লীৰ পৰা তেওঁক মানে প্ৰেৰণ কৰিবলৈ সক্ষম হৈছে। কিন্তু তেওঁ প্ৰথমতে আমি শুনিছিলোঁ যে তেওঁ নেপাল বৰ্ডাৰত আছিলে, তাৰপিছত তেওঁ ৱেষ্ট বেংগলৰ ফালে আমি এটা কিছুমান ক্লু পাইছিলোঁ। কিন্তু ৰিচেণ্টলি আমি প্ৰায় একমাহমানৰ পৰা শুনি আছিলোঁ যে তেওঁ দিল্লীৰ ফালে আছে, আমাৰ নাম্বাৰো ট্ৰেকিং হৈছিলে। তাৰপৰা আমি তেওঁলোকৰ দিল্লী পুলিচৰ স্পেচিয়েল চেলৰ আমি সহযোগত আমি ফাইনেলি আজি ধৰিবলৈ সক্ষম হৈছোঁ। যিটো মাৰ্ডাৰটো আছিলে 21 ফেব্ৰুৱাৰী 2022। মই যাম, মোৰ ষ্টেণ্ডাৰ্ড যাব, অসমলৈ লৈ অনা হ'ব। আমি আজি যাম আৰু আমি কাইলৈ গৈ আমি